সদায় বাঘিনী তুমি একস্বত্বী ৰাণী বন্দা তুমি একস্বত্বী ৰাণী তোমাৰ সেই সেন্দুৰীয়া আনহাতে জুবিন গাৰ্গৰ সত্তা আমি উপলব্ধি কৰিব পাৰিম তুমি বিচৰাৰ দৰে ব্ৰহ্মপুত্ৰৰ লহৰে লহৰে প্ৰকৃতিৰ তালে তালে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিবা দেই প্ৰকৃতি থকালৈকে তুমি যে থাকিবা সেয়া আমাৰ শক্তি সেয়াই সাহস সীমাহীন মৰম তোমালৈ আজীৱন সাগৰ ভাল পাইছিলা বুলি অজে সাগৰতে সেইখন কথা আছিলে জানানে তুমি অসমে এতিয়া আৰু সাগৰ ভাল নাপায় এইকেইদিন বুকু ঢকিয়াই কেৱল চকুলো টকিছে এটাই মাতো কথা ব্ৰহ্মপুত্ৰ হোৱা হ'লে উভতাই পথাৰে হয় সেয়া বিদেশৰ সাগৰ আছে নুবুজিলে তেওঁ গভীৰতা তুমি কোৱাৰ দৰে সময়ো যেন থমকি ৰয় কলা চকুজুৰি তুমি চালে তুমি মিছা কথা তুমি মিছলীয়া জুবিন দা সময় তেনেকৈ থমকি নৰয় সময় থমকি ৰৈছে তোমাৰ অবৰ্তমানত আজি দুটা মাহ এই তোমাক লৈ কৰা কিছুমান চিঞৰ বাখৰবোৰ দেখি তুমি চাগে ভাবিছা ইহঁতৰ মাজত মই ইমান দূৰলৈকে শিপাই আছিলো নে ন্যায়ৰ নামত হাহাকাৰ কৰা অসমীয়াক দেখি তুমি চাগে দুখো কৰিছা কিন্তু তোমাৰ ভাষাৰেই কওঁ জীৱন মৰণৰ স্বপ্নবাহক মগ্ন বিভুৰ অন্ধ সুখত অন্ধ আকাশ বুদ্ধ বতাহ ত্ৰস্ত ৰাতিৰ স্তব্ধ জোনাক শেষত সাগৰৰ দৰে বিশাল সাগৰ ভাল পোৱা মানুহজনৰ সত্তাৰ পৰিচয় দিবলৈ আমাৰ দৰে সাধাৰণ মানুহৰ শক্তি নাই সাগৰৰ ঢৌবোৰ যিদৰে চুই চাবহে পাৰে গভীৰতা বুজিব নোৱাৰে ঠিক সেইদৰে জুবিন গাৰ্গৰ দৰে যুৱনায়কৰ সত্তাৰ বিৱৰণ দিয়া সম্ভৱ নহয় এয়া অসম মহিলা বিশ্ববিদ্যালয়ৰ ছাত্ৰীসকলৰ তৰফৰ পৰা তোমাৰ সত্তালৈ কৰা এক আৰতি কোনো ক্ষেত্ৰত যদি আমাৰ ভুল হৈছে আমি ক্ষমা প্ৰাৰ্থী শান্তিৰে জিৰণি লোৱা যুগনায়ক তোমাৰে সৃষ্টি আমি যি আৰতি কৰিছোঁ এয়া মাথো